স্বাগতম বিগ ব্রেকিং লৈ আৰু আৰম্ভণিতে এটা বিগ ব্রেকিং নিউজ এসআইটিয়ে আটক কৰিছে শাহজাহান সরকার ঐশ্বর্য জীবন বৰুৱাক কন্টেক্ট পিছত গ্রেপ্তাৰ কৰিব দুয়ো গৰাকীকে ধৃত দুয়ো গৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক পদত নিয়োজিত আছিল দুয়ো গৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব ঐশ্বর্য জীবন বৰুৱাক পূৰ্বৰ গুৱাহাটীৰ আৰক্ষী বিষয়া অপূৰ্ব জীবন বৰুৱাৰ পুত্ৰ তালিকাত নাম থকা পুষ্কল গগৈ ইতিমধ্যে গ্রেপ্তাৰ হৈ আছে অন্য এটা গোচৰত আৰু এপিএসসি কেলেংকাৰীৰ তদন্তৰ শেহতীয়া আপোনাক জনাবলৈ যত্নপৰ হৈছো মঙ্গলবাৰে এসআইটি গঠন কৰি দিয়া হৈছিল এসআইটিয়ে তৎকালীনভাৱে অভিযান অব্যাহত ৰাখিছিল আৰু 34 গৰাকীৰ ৰাজপত্ৰিত বিষয়া যত যত কৰ্মৰত হৈ আছে তত তত এসআইটিয়ে যাব তৰ পৰা তেওঁলোকক গ্রেপ্তাৰ কৰা হ'ব আটক কৰা হ'ব প্ৰথমতে কথা বতৰা পতা হ'ব তেওঁলোকক সোধা পোছা কৰা হ'ব আৰু তাৰ পাছতে ঐশ্বৰ্য জীৱন বৰুৱাক যেনেকৈ গ্রেপ্তাৰ কৰা হৈছে সিআইডিৰ কাৰ্যালয়ত ৰখা হৈছে তেনেধৰণে আৰক্ষী অধীক্ষক পদত তেখেত নিয়োজিত হৈ আছিল আন এগৰাকী অপূৰ্ব জীৱন বৰুৱাৰ তেখেত পুত্ৰ বুলি জনা গৈছে পুষ্কল গগৈ গ্রেপ্তাৰ হৈছে ইতিমধ্যে আন গোচৰত আৰু তেখেত পুষ্কল গগৈও এই বিষয়টোৰ সৈতে জড়িত হৈ আছিল বক্ৰপথেৰে চাকৰি লোৱা বিষয়টোৰ সৈতে জড়িত হৈ আছিল 2013 চনত ৰাকেশ পালৰ সময়ত এই কেলেংকাৰী হৈছিল নিযুক্তি হৈছিল আৰু 2015 চনত বিভিন্ন প্ৰান্তত তেওঁলোকৰ নিযুক্তি হোৱাৰ খবৰ আহিছিল এছআইটিয়ে শেহতীয়াকৈ আটক কৰিছে শাহজাহান সরকার আৰু ঐশ্বৰ্য জীৱন বৰুৱাক তেওঁলোকক চিআইডিৰ কাৰ্যালয়ত ৰখা হৈছে কণ্টেক্ট পাছতে দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰা হ'ব ধৃত দুয়োগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক পদত নিয়োজিত হৈ আছিল ডাঙৰ খবৰ এপিএছচি কেলেংকাৰীৰ আপোনাক জনাইছোঁ দুই বিষয়াক আটক কৰা হৈছে এছআইটিয়ে অভিযান চলাইছে জিপি সিঙে কৈছে এজ ইউ শ্ব' চেল ইউ ৰিপ এইটো টুইট আপোনাক দেখুৱাইছোঁ 21 তাৰিখৰ 11:41 তেখেতে এইটো টুইট কৰিছিল জিপি সিঙে আৰু তাৰ পাছৰ পৰাই এছআইটি যথেষ্ট সক্ৰিয় হোৱা পৰিলক্ষিত হৈছিল এছআইটিয়ে ঠায়ে ঠায়ে গৈ অভিযান অব্যাহত ৰাখিছিল আৰু থুবেৰ নেতৃত্বতে চলিছিল আই পি এছ প্ৰতীক থুবেৰ নেতৃত্বত এছআইটিয়ে অভিযান চলাইছিল আৰু অভিযান চলাই দুগৰাকীক ইতিমধ্যে আটক কৰা হৈছে চিআইডিৰ কাৰ্যালয়ত বিষয়া দুগৰাকীক ৰখা হৈছে এপিএছচি কেলেংকাৰীৰ নিশা এছআইটিয়ে অভিযান চলোৱা দেখা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়েও গ্ৰীণ ছিগনেল দিছিল বিষয়টোক লৈ আমি তৎপৰ বুলি তেখেতে জনাইছিল আৰু তাৰ পাছত শাহজাহান সরকার ঐশ্বৰ্য জীৱন বৰুৱা এই দুগৰাকীক মঙ্গলবাৰে মাজনিশা এছআইটিয়ে আটক কৰিছে আই পি এছ প্ৰতীক থুবেৰ নেতৃত্বত এছআইটি অভিযান চলাইছিল আৰু তেওঁলোকক আটক কৰা পৰিলক্ষিত হৈছে দুয়োগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক পদত নিয়োজিত হৈ আছিল দুয়োগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব ঐশ্বৰ্য জীৱন বৰুৱাক পূৰ্বৰ গুৱাহাটীৰ আৰক্ষী বিষয়া অপূৰ্ব জীৱন বৰুৱাৰ পুত্ৰ আমি এই মুহূৰ্তত 34 ৰাজপত্ৰিত বিষয়াৰ নাম আপোনাক জনাব বিচাৰিছোঁ 34 প্ৰথমতে ধ্ৰুৱজ্যোতি হাতী বৰুৱা যিগৰাকী এ চি এছ হিচাপে কৰ্মৰত হৈ আছে ত্ৰিদীপ ৰয় যিগৰাকী এ চি এছ আকাশী দুৱৰা এ চি এছ বিক্ৰমাদিত্য বৰুৱা এ চি এছ ধীৰাজ কুমাৰ জৈন এ চি এছ দীপাংকৰ দত্ত লহকৰ এ পি এছ নৱনীতা শৰ্মা এ পি এছ কল্যাণ কুমাৰ দাস এ পি এছ ফাৰুক আহমেদ কুলপ্ৰদীপ ভট্টাচাৰ্য আমি ডেজিগনেশ্যনসমূহ পৰৱৰ্তী সময়ত আপোনাক গ্ৰাফিকেলি জনাই যাম এ পি এছ চি কেলেংকাৰীত এছ আই টিৰ বৃহৎ অভিযান চলিছে আৰু এই বৃহৎ অভিযানত 34 ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে অভিযান চলা পৰিলক্ষিত হৈছে গ্ৰাফিকেলি আমি আপোনাক দেখুৱাইছোঁ 34 ভিতৰত দুজনক ইতিমধ্যে আটক কৰা হৈছে আৰু সেই দুগৰাকী শাহজাহান সরকার ঐশ্বৰ্য জীৱন বৰুৱা বক্ৰপথেৰে চাকলি লোৱাৰ অভিযোগত আটক হৈছে দুয়োগৰাকী আটকাধীন দুয়োগৰাকীকে স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমে সোধা পোছা অব্যাহত ৰাখিছে ডিজিপিৰ নেতৃত্বত এছ আই টি গঠন কৰি দিয়া হৈছিল ডিজিপিগৰাকীৰ নিৰ্দেশত অভিযুক্ত 34 আটক কৰাৰ সম্ভাৱনা আছে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনত উল্লেখ আছিল আটাইকেইগৰাকীৰ নাম এই 34 নাম উল্লেখ আছিল এ পি এছ চি কেলেংকাৰীত এছ আই টিয়ে বৃহৎ অভিযান চলাইছে ডিজিপিগৰাকীৰ নিৰ্দেশত আৰু আই পি এছ প্ৰতীক থুবেৰ নেতৃত্বত এছ আই টি গঠন কৰি দিয়া হৈছিল আৰু এছ আই টিয়ে অভিযান চলাই দুগৰাকী ৰাজপত্ৰিত বিষয়াক ইতিমধ্যে আটক কৰিছে সোধা পোছা কৰি আছে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব আৰু সেই দুগৰাকী হৈছে শাহজাহান সরকার ঐশ্বৰ্য জীৱন বৰুৱা এছআইটি আটক কৰা দুই বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ গ্ৰেপ্তাৰ কৰা হৈছে শাহজাহান সরকার ঐশ্বৰ্য জীৱন বৰুৱাক গ্ৰেপ্তাৰ কৰা হৈছে শেহতীয়া আপডেটছ এ পি এছ চি কেলেংকাৰীৰ তদন্ত পূৰ্ণ গতিত চলি আছে অপূৰ্ব জীৱন বৰুৱাৰ পুত্ৰ এইগৰাকী ঐশ্বৰ্য জীৱন বৰুৱা তালিকাত পুষ্কল গগৈ ইতিমধ্যে অন্য গোচৰত গ্ৰেপ্তাৰ হৈ আছে এছ আই টিয়ে আটক কৰিছিল নিশাই আটক কৰিছিল সোধা পোছা কৰিছিল আৰু গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা প্ৰকট হৈছিল শেহতীয়াকৈ গ্ৰেপ্তাৰ হৈছে শাহজাহান সরকার ঐশ্বৰ্য জীৱন বৰুৱা দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত 34 দুগৰাকী এওঁলোক পুষ্কল গগৈ অন্য গোচৰত গ্ৰেপ্তাৰ হৈ আছে পুষ্কল গগৈ পৰৱৰ্তী সময়তো সোধা পোছা কৰা হ'ব বিষয়টোক লৈ
APSC কেলেংকারীৰ খবৰ খেহতিয়া জনাইছো স্বাস্থ্য পৰীক্ষা কৰা হ'ব কিছু সময়ৰ পাছত শাহজাহান সরকাৰ অসৰ্য জীৱন বৰুৱা কৰা হৈছে গ্ৰেপ্তাৰ এই মুহূৰ্তৰ খেহতিয়া খবৰ গ্ৰেপ্তাৰ কৰা হৈছে দুই গৰাকী এৰেষ্ট কৰা হৈছে ইতিমধ্যে দুই গৰাকী গ্ৰেপ্তাৰ কৰা হৈছে খেহতিয়া খবৰ আমি জনাবলৈ যত্নপৰ হৈছো আপোনাক শাহজাহান সরকাৰ অসৰ্য জীৱন বৰুৱা দুই গৰাকী গ্ৰেপ্তাৰ কৰা হৈছে Rakesh Palor Dinot, APSC Bokro Potore Sakorilua, Sotris Goraki Raspotrito Bikoyar Nam, Hehotiako Ami Apunak Jonam, Heh Sotris Goraki Vitora Dugoraki Sel Jidugoraki Kudapusakora on Tod Graptar Korahose, Baki Botris Goraki, Jod Jod Korjo Karjonir Bakuriaset, Toloke Jabo SIT, Torpore Telok Atok Korahobo, Hudapusakorahobo, Poraboti Homer, Graptar Korahobo, Jodihe, Telok Duki Habosto Hoi Ami Emurtot Apunak Hehotiako Jonaso, E. Kobor. মুন্না প্রসাদ গুপ্তার অধ্যক্ষত এসআইটি গঠন কৰি দিয়া হৈছিল প্ৰতীক ছবে আছিল তাত বিপ্লৱ শর্মাৰ প্ৰতিবেদনত উল্লেখ আছিল এই বিষয় কিছুদিন পূৰ্বে বিভাগীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ৰাকেশ পালৰ কাৰ্যকালত 2013 চনত হৈছিল এই পৰীক্ষা হবিস্তারে আমি বিষয়টো সংক্ৰান্তত জানিম খতিৰ্থ জ্যেষ্ঠ সাংবাদিক আমাৰ খতে তপন তালুকদাৰ পুনপতিয়া সম্প্ৰচাৰ সংযুক্ত হৈছে তপন ডাঙৰ খবৰ ইতিমধ্যে দুগৰাকী গ্ৰেপ্তাৰ কৰাৰ কেহতিয়া খবৰ আপোনাৰ পৰা জানিম আৰু অসৰ্য জীৱন বৰুৱা আৰু শাহজাহান সরকারক কিতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এছআইটিৰ জি হেড মুন্না প্ৰসাদ গুপ্তা তেও এই কথাটো নিশ্চিত কৰিছে যে শাহজাহান সরকার আৰু অসৰ্য জীৱন বৰুৱা দুইজনকে গ্ৰেপ্তাৰ কৰিছে দুইজন অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে কৰ্তব্যৰত আছিল যোৱা নিশা 36 জন আৰক্ষী এপিএসসি বিষয়ৰ বিৰুদ্ধে এই অভিযান চলোৱা হৈছিল তাৰ পিছত দুজনক ডিটেইন কৰা হৈছিল অসৰ্য জীৱন বৰুৱা আৰু শাহজাহান সরকারক তেওঁলোকক ডিটেইন কৰি লগে লগে গুৱাহাটীলৈ অনা হৈছে এছআইটিৰ কাৰ্যালয়লৈ তাৰ পিছত তেওঁলোকক খোঠাপোছা কৰা হয় আজি কিছু সময় পূৰ্বে তেওঁলোক দুয়োজনকে গ্ৰেপ্তাৰ কৰা হৈছে দুয়োজনৰে স্বাস্থ্য পৰীক্ষা কৰা হ'ব অসৰ্যৰ জীৱন বৰুৱা হৈছে গুৱাহাটীত কৰ্তব্য পালন কৰি যোৱা এছএছপি অপূৰ্ব জীৱন বৰুৱাৰ আইপিএছ অপূৰ্ব জীৱন বৰুৱাৰ পুত্ৰ আৰু অসৰ্যৰ জীৱন বৰুৱাৰো নাম এই কেলেংকাৰী ঠাঙৰ খাই আছিল বক্ৰ পথেৰে তেওঁ চাকৰি লোৱা বুলি অভিযোগ উত্থাপন হৈছিল বিপ্লৱ শর্মা আয়োগৰ যি প্ৰতিবেদন আছিল তাত অসৰ্য জীৱন বৰুৱাৰো নাম আছিল গতিকে অসৰ্য জীৱন বৰুৱাক আটক কৰা হৈছে লগতে এএছপি শাহজাহান সরকারক আটক কৰা হৈছে দুয়োজনকে কিছুসময় পিছতে স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়া হ'ব আৰু দুয়োজনকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এছআইটিৰ হেড মুন্না প্ৰসাদ গুপ্তাই এই কথা নিশ্চিত কৰিছে আৰু বাকী যিকেইজন বিষয় আছে ইয়াৰ ভিতৰত পুষ্কল গগৈ এজন আৰক্ষী বিষয় আছিল তেওঁক পাঠশালাৰ পৰা কিছুদিন পূৰ্বে গ্ৰেপ্তাৰ কৰা হৈছে চুপাৰী মাফিয়াৰ সৈতে হোৱা এটা দুৰ্নীতিৰ গোচৰত চুপাৰী মাফিয়াৰ পৰা ধন দাবী আৰু ঘোষ লোৱাৰ গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ ইতিমধ্যে কাৰাগাৰত আছে তেওঁৰ বিৰুদ্ধে আইনী প্ৰক্ৰিয়া চলি আছে তো বাকী এতিয়া আৰু 31 জন বিষয়া আছে ইয়াৰে আৰু এজন বিষয়া হয়তো কিবা এটা কাৰণত গ্ৰেপ্তাৰ হৈ আছে এই কথাটো নিশ্চিত হোৱা নাই এতিয়ালৈকে আমি গম পাওঁ গতিকে বাকী যিকেইজন আৰু বিষয়া আছে বাকী 30-31 জন বিষয়া তেওঁলোকৰ বিৰুদ্ধেও অভিযান চলি আছে সংশ্লিষ্ট যি যি স্থানত তেওঁলোক কৰ্তব্যৰত হৈ আছে সেই স্থানসমূহত নিশা অভিযান চলিছে আৰু সেই তাৰ তেওঁলোকক বিচাৰ খোচাৰ কৰি থকা হৈছে সন্ধান কৰা হৈছে তেওঁলোকৰ কোন ক'ত কেনেদৰে জড়িত আছে ইতিমধ্যে আমি এই কথাটো জানো যে 2013-14 চনত যি APSC পৰীক্ষা হৈছিল সেই পৰীক্ষাৰ প্ৰায় 140 জনৰো অধিক বিষয়া নিযুক্ত হৈছিল 2015 চনত নিযুক্তি লাভ কৰিছিল ৰাকেশ পাল তেতিয়া অধ্যক্ষ আছিল দুৰ্নীতিগ্ৰস্ত ৰাকেশ পাল দুৰ্নীতিগ্ৰস্ত অধ্যক্ষ তেওঁ ইতিমধ্যে ৰাকেশ পালো ইতিমধ্যে বেইলত মুকলি হৈ মুকলি আকাশৰ তললৈ আহিছে 2016 চনৰ পৰা ৰাকেশ পাল গ্ৰেপ্তাৰ হৈ গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত আছিল কিন্তু কিছুদিন পূৰ্বে ৰাকেশ পাল মুকলি হৈ আহিছে 2016 চনত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ সময়ত আৰু তদানীন্তন ডিব্ৰুগড়ৰ ASP পানেছাৰৰ নেতৃত্বত যি APSCৰ কেলেংকাৰীৰ তদন্ত হৈছিল APSCৰ কেলেংকাৰীৰ তদন্ত তেতিয়া গোটেই সমগ্ৰ দেশ জোকাৰি গৈছিল সমগ্ৰ অসম জোকাৰি গৈছিল সেই APSCৰ কেলেংকাৰীৰ যে 57 জন বিষয়া দোষী প্ৰমাণিত হোৱাৰ পিছত 57 জন বিষয়াক চৰকাৰে চাকৰিৰ পৰা বৰ্খাস্ত কৰিছিল কিন্তু ইয়াৰ মাজতে ইমান কঠোৰ অনুসন্ধান ইমান কঠোৰ আৰু ইমান মানে নেৰা নেপেৰা খুব অবিৰাম গতিত যি অনুসন্ধান চলিছিল পানেছাৰ সিঙৰ নেতৃত্বত তাৰ পিছতো কিন্তু 36 জন বিষয়া কেনেকৈ হাৰি গৈছিল সেইটো খুব ৰহস্যজনক কথা চৰকাৰে ৰাইজৰ দাবী বিৰোধী দলৰ দাবী হওক ৰাইজৰ প্ৰতিক্ৰিয়া হওক বা
নিবনুৱা বা প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ APSC প্ৰাৰ্থী পৰীক্ষাৰ্থীসকলৰ যি দাবী আৰু তেওঁলোকৰ যি অভিযোগ আৰু যি গোচৰ এই সকলোবোৰৰ ওচৰত সেওমানি বিপ্লৱ শৰ্মা অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিল সেই কমিটিয়ে পৰামৰ্শ দিছিল যে যিহেতু ব্যাপক আৰু গ্ৰছ মানে কৰাপশ্যন হৈছে এই গোটেই নিযুক্তি প্ৰক্ৰিয়াটোত সেইকাৰণে আটাইকেইজনৰে নিযুক্তি বাতিল কৰিবলৈ বিপ্লৱ শৰ্মা আয়োগে পৰামৰ্শ দিছিল কিন্তু 57জনৰ চাকৰি বৰ্খাস্ত হ'ল 34জন থাকি গ'ল এই কথাটোক লৈ কিছুদিন পূৰ্বে প্ৰশ্ন উত্থাপন হৈছিল আৰু তেতিয়া মুখ্যমন্ত্ৰীয়ে মানৱীয় দৃষ্টিভংগীৰ কথা কৈছিল কিন্তু মুখ্যমন্ত্ৰীয়ে মানৱীয় দৃষ্টিভংগীৰ কাৰণে 34জন বিষয়া বাছি যোৱা বুলি মন্তব্য কৰাৰ পিছতে এই বিষয়টো পুনৰ ৰাজ্যজুৰি খুব জোৰদাৰ প্ৰতিক্ৰিয়া হয় বিৰোধী দলে বিষয়টোক এটা ইস্যু হিচাপে ল'বলৈ সুবিধা পায় মানৱীয়তাৰ কথাটো কৈছিল মানৱীয়তাৰ কথাটোক লৈ বিৰোধীয়ে কৈছিল মানৱীয়তা এতিয়া APSC-ত কিয় বাকী সময়ত কিয় নাহে এই বিষয়টো সবিস্তাৰে আমি কথা পাতিম তপন তালুকদাৰ আমাৰ সৈতে থাকিব সমান্তৰালকৈ গৌতম থাকিব আমাৰ সৈতে বলেন ভট্টাচাৰ্য থাকিব আটাইকেইগৰাকীৰ সৈতে বিষয়টো সংক্ৰান্তত কথা পাতি যাম এটা বিৰতি লৈছোঁ চমুকৈ আপুনি চাই আছে বিগ ব্রেকিং আৰু আমি জনাই আছো এটা বিগ ব্রেকিং খবৰ SITয়ে ইতিমধ্যে আটক কৰা দুইগৰাকীক গ্ৰেপ্তাৰ কৰাৰ শেহতীয়া খবৰ শাহজাহান সরকাৰ ঐশ্বৰ্য জীৱন বৰুৱা বাকী 32গৰাকী কোট আছে তেওঁলোকৰ অৱস্থা কেনে তেওঁলোকক আটক কৰা হৈছেনে SITY ইতিমধ্যে ৰাওনা হৈছেনে আটাইখিনি খবৰ আমি জানিম জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে আমাৰ সৈতে তপন তালুকদাৰ নিউজ ৰুমৰ পৰা এই মুহূৰ্তত আমি বলেনৰ ওচৰলৈ যাম বলেন আপোনাৰ ওচৰলৈ আহিছোঁ শাহজাহান সরকাৰ ঐশ্বৰ্য জীৱন বৰুৱাক কৰা হৈছে গ্ৰেপ্তাৰ শেহতীয়াকৈ চাওক বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনে 34গৰাকী যি দুৰ্নীতিগ্ৰস্ত বিষয়াৰ নাম তালিকা ইতিমধ্যে দিছিলে আৰু সেই অনুসৰিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিছুদিন পূৰ্বে এটা প্ৰেছ বিজ্ঞপ্তি প্ৰকাশ কৰিছে আৰু তাত কোৱা হৈছে বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আটাইকেইগৰাকী বিষয়াৰ বিৰুদ্ধে ৰাজপত্ৰিত আটাইকেইগৰাকী বিষয়াৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ কৰাৰ কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজহুৱাভাৱে সেই কথা প্ৰকাশ কৰিছিল আৰু তাৰ পিছত যদি আমি চাওঁ যে প্ৰায় 10-12 দিন পিছত এয়া দেখিবলৈ পোৱা গৈছে SITY টীমে যিধৰণে গঠন কৰি দিয়া হৈছে আৰু সেই SITY টীমৰ অধীনত সেই 34গৰাকী বিষয়াকে ইতিমধ্যে আটক কৰাৰ কাৰণে ব্যৱস্থা লোৱা হৈছে আৰু তাৰ কাৰণে যোৱাকালি নিশাৰে ভাগৰ পৰা ব্যৱস্থা লৈছিলে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত কৰ্মৰত হৈ থকা সেইসকল ৰাজপত্ৰিত বিষয়াক বিচাৰি অভিযান চলিছিলে আৰু সেই অভিযানত এই মুহূৰ্তলৈকে আমাৰ হাতত যিখিনি খবৰ পৰিছে দুগৰাকীকৈ এডিশ্যনেল SP বৰ্তমান সেই দুগৰাকী এডিশ্যনেল SP গ্ৰেপ্তাৰ কৰা হোৱা বুলি জানিব পৰা গৈছে CID কাৰ্যালয়লৈকে লৈ অহা হ'ব দুইগৰাকীয়ে বিষয়াক আৰু সমান্তৰালভাৱে যদি আমি চাওঁ যে 34গৰাকী বিষয়াৰ বিৰুদ্ধে এই অভিযান যিহেতুকে চলিব হয়তো এই অভিযান কিছু দীঘলীয়া হ'ব হয়তো আজি আবেলিলৈকে যদি চোৱা হয় তেতিয়াহ'লে সেই আটাইকেইগৰাকী বিষয়াক হয়তো গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে প্ৰথম অৱস্থাত এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে যি কথা প্ৰকাশ কৰিছিলে আৰু প্ৰকাশ কৰাৰ পিছতে এয়া দেখিবলৈ পোৱা গৈছে যে নিশাৰে ভাগৰ পৰা অভিযান আৰু এই পৰ্যন্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত অভিযান চলি আছে 34গৰাকী বিষয়াৰ বিৰুদ্ধে অভিযান চলিছিলে আৰু সেইসকল ৰাজপত্ৰিত বিষয়াৰ এই মুহূৰ্তলৈকে দুগৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰা হোৱা বুলি জানিব পৰা গৈছে কিছু সময় পিছতে CID কাৰ্যালয়লৈ আৰু কোনো অহা নাই নহয় জানো শাহজাহান আৰু ঐশ্বৰ্য জীৱন বৰুৱাকে কেৱল অনা হৈছে খবৰ সেইখিনিয়ে তেওঁলোক আৰু অন্যান্য কাকো অনা হোৱা নাই 32গৰাকীৰ ভিতৰত কৃপাঞ্জল প্ৰথম খবৰটো আহিছিলে যে CID কাৰ্যালয়লৈকে নিশাৰ ভাগতে তেখেতসকলক লৈ অহা বুলি জানিব পৰা গৈছিলে কিন্তু এই মুহূৰ্তত আমি CID কাৰ্যালয়ত যোগাযোগ কৰিছোঁ আৰু সেই অনুসৰি যিহেতুকে এগৰাকী যোৰহাট আৰু এগৰাকী ওদালগুৰিত কৰ্মৰত হৈ আছিলে শাহজাহান সরকার আর এগারি ঐশ্বর্য জীবন বরুয়া গতিকে দুইগারী এডিশনাল SPকে যদি আমি চাও যে যাটের গাড়ীক নিশার ভাগত লৈ আহিছে যে গুৱাহাটী হয়তো কেইটামান মুহূর্তের পিছতে হয়তো পাব আর তাল পালে আসলে গুৱাহাটী CID কার্যালয়লৈকে লৈ আহিব আর এটা খবর আহিছে যে যেহেতুকে আনুষ্ঠানিকভাবে এই মুহূর্তলৈকে আরক্ষীর তরফৰ পৰা সংবাদ মাধ্যমত কোনো কথা সদরি করা হোৱা নাই আর আরক্ষীর ভিতৰৰ পৰা লাভ কৰা এটা তথ্য অনুসৰি আৰু অসম আৰক্ষীৰ কাহিলীপাৰাৰ বিশেষ আৰক্ষীৰ শাখাৰ কাৰ্যালয়লৈকে লৈ যাব বুলিও জানিব পৰা গৈছে গতিকে যিহেতুকে সংখ্যা আকাৰত যদি আমি চাওঁ যে 34গৰাকীয়ে আটক কৰিব আৰু 34গৰাকীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব আৰু তেনে সময়ছোৱাত অসম আৰক্ষীৰ কাহিলীপাৰাৰ যি বিশেষ আৰক্ষী বাহিনীৰ কাৰ্যালয়লৈকে পোনে পোনে তালৈকে লৈ যোৱা হ'ব আৰু তাৰ পৰা CID কাৰ্যালয়লৈ লৈ অহা হ'ব আৰু গতিকে আমি ক'ব পাৰোঁ যে এই মুহূৰ্তলৈকে যি দুগৰাকী গ্ৰেপ্তাৰ হৈছে সম্ভৱতঃ যিহেতুকে আমি খবৰ ল'লোঁ যে CID কাৰ্যালয়ত এই মুহূৰ্তত নাই গতিকে হয়তো
কাহিলিপাড়ার বিশেষ আরক্ষী কার্যালয় তার থাকবে আর তাতেই হয়তো জেরা চলার পূর্ণ সম্ভাবনা আছে। আমি সেই বিষয়টুকে লো তপন তালুকদারের ওসর যাব বিচারিছো। তপন তালুকদার আমার সঙ্গে সংযুক্ত হয়ে আছে। তপন, ইতিমধ্যে বলেন ভট্টাচার্যর ঘটনাস্থলীর পর আমাকে ইতিমধ্যে জানাইছে, সিআইডি কার্যালয়ের পর জানাইছে যে 32 গৰাকী খোদা পোচা করা হব। এসআইটি গৈছে যত যত কর্ম নির্বাহ করে আছে, কার্যনির্বাহ করে আছে, তলৈকে গৈছে এসআইটি। আপনার হাতত আর কি তথ্য? কৃপাঞ্জল, এই মুহূর্তলৈকে তথ্য এইখিনিয়ে যে মুঠ 36 জনৰ বিষয়ে অভিযান চলিছে, 36 জন বিষয়ে আটক করা হব, দরকার হলে গ্রেপ্তার করা হব। এসআইটি আর সিআইডি সকলো মিলি এই অভিযান চলাই আছে। দুজনক ইতিমধ্যে গ্রেপ্তার করা হয়েছে, শাহজাহান সরকার আর ঐশ্বর্য জীবন বড়ুয়া, দুজন অতিরিক্ত আরক্ষী অধীক্ষক পর্যায়ের বিষয়া। বাকি 32 জনের বিরুদ্ধে অভিযান চলি আছে, তেওঁলোককো আটক করার কারণে সকলো ধরনের পরিকল্পনা করা হয়েছে। তেওঁলোক যাতে পলাই যাব নোৱাৰে তাৰো ব্যবস্থা এসআইটিয়ে কৰিছে, সিআইডিয়ে কৰিছে। গতিকে 36 জন, মুঠ 36 জনের বিরুদ্ধে এই ব্যবস্থা গ্রহণ করা হব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যেদিনা বিভাগীয় ব্যবস্থার নির্দেশ দিছিল, তার পূর্বেই এসআইটি গঠন করে দিছিল মুন্না প্রসাদ গুপ্তার নেতৃত্বত। লগত আছিল আইপিএস বিষয়া প্রবীৰ থুবে। এই প্রবীৰ থুবেৰ নেতৃত্বতে কালি এই সমগ্র অভিযানটি চলিছে আর এই দুজনক ইতিমধ্যে গ্রেপ্তার করা হয়েছে। বাকি কেজনও অচিরেই জালত পড়ব আর স্টেপ বাই স্টেপ, যদিও মাজত এই এসএপিএসসি কেলেঙ্কারিটো কিছু স্তিমিত হয়ে পড়ছিল, ইয়ার বিরুদ্ধে তদন্ত কিছু স্তিমিত হয়ে পড়ছিল, কিন্তু এটার পিছত এটা পর্যায়ত সকলো কাম হয়ে আছিল। দুমাহমান পূর্বে যে ন্যায়িক তদন্ত আছিল ন্যায়িক আয়োগর বিপ্লব কুমার শর্মা আয়োগর, সেই দুমাহমান পূর্বে তেওঁলোকৰ ন্যায়িক তদন্ত প্রক্রিয়া সম্পূর্ণ করেছিল। তারপর তেওঁলোকে প্রতিবেদন সরকারক জমা দিছিল, তারপরে সরকারে এসআইটি গঠন করেছে, তারপর সরকারে বিভাগীয় ব্যবস্থা লওয়ার কথা নির্দেশ দিছিল। গতিকে আর পি শর্মার জিয়রী যেগুলি পল্লবী শর্মা, তেওঁকো বরখাস্ত করা হয়েছিল এপিএসসি কেলেঙ্কারিকে লৈ, সেই বিষয়টি সংক্রান্ত জানিব বিচারিব। যি চাকরি সেয়া হৈছে রাজ্য প্রশাসনের সকলতকৈ শীর্ষ পর্যায়ের চাকরি, গতিকে তাত সকলোরে নজর থাকে। আর এনেকুৱা এটা শীর্ষ পর্যায়ের চাকরি পাবলৈ হলে আপনার ধনবলের লগতে রাজনৈতিক ক্ষমতা বা ক্ষমতারও প্রয়োজন বা প্রভাবশালী ব্যক্তির প্রভাবরও প্রয়োজন। গতিকে যিসকল বিধায়ক, মন্ত্রী, বিধায়ক বা সাংসদ থাকে, তেওঁলোকৰ পরিয়ালের লোকক এই চাকরিটো দিয়ার ক্ষেত্রে যথেষ্ট আগ্রহী হয় আর তেওঁলোকৰ সুবিধাও থাকে। একে ধরনের আর পি শর্মার জিয়েকো পল্লবী শর্মা, নিয়মের বাহিরত গৈ কেলেঙ্কারিরে এই চাকরি লৈছিল আর এই চাকরি লওয়ার পিছত বরখাস্ত হয়েছে। আর প্রাক্তন সাংসদ আর পি শর্মার জিয়রিয়ে নহয়, প্রাক্তন মন্ত্রী, রাজ্য সরকারের এজন এসময়ের প্রভাবশালী মন্ত্রী, কংগ্রেসের প্রভাবশালী মন্ত্রী, জ্যেষ্ঠ কংগ্রেস নেতা নীলমণি সেনডেকার পুত্র রাজর্ষী সেনডেকা, চাকরি হেরাবলগিয়া হয়েছে। গতিকে রাজনৈতিক নেতা, শীর্ষ আরক্ষী বিষয়া অপূর্ব জীবন বড়ুয়ার পুত্র আমি কৈছো, ইয়াত কেবল যে রাজনৈতিক নেতা বা আরক্ষী বিষয়া বা সরকারি আমলা বিষয়ারে যে কন্যা জিয়রী অঙহী বঙহী থাকে তেনেকুৱা নহয়, ইয়াত সমাজের বিভিন্ন স্তরের প্রভাবশালী যিসকল লোক, যিসকল ব্যক্তি, সেয়া সংবাদকর্মীও হব পাৰে, সেয়া কোনো দল সংগঠনের নেতাও হব পাৰে, সেয়া কোনো প্রভাবশালী প্রতিপত্তিশালী উদ্যোগী ব্যবসায়ীও হব পাৰে, তেওঁলোকর অঙহী বঙহী পুত্র কন্যা সকলোৱে এনেদরে বহু যুগৰ পৰা, বহু বছৰৰ দশক দশক ধৰি এপিএসসি এপিএসসির যোগেদি কেলেঙ্কারিরে টকাৰে, বাহুবলেৰে, ধনবলেৰে এই এপিএসসির রাজ্য প্রশাসনের যে শীর্ষ পর্যায়ের চাকরি হব নালাগে, সেই ধরনের ঘটনা এটা সংঘটিত হয়ে থাকা দেখা গেছে। ইতিমধ্যে আপনি দাতা সহকারে গোটেখিনি কথা জানাইছে, বলেন আপনার ওসর আছো, অতিকয় পরিতাপর কথা এটা, ইতিমধ্যে তপন তালুকদারের বিষয়টি সংক্রান্ত জানাই আছে। কিন্তু এই 32 গৰাকীক আটক করলে আর ব্যাকগ্রাউন্ড কি বা কেনেকৈ চাকরি পাইছে সেই বিষয়ে নিশ্চয় সবিস্তারে জানিব পৰা যাব, বলেন আপনার ওসর আছো। চক কৃপাঞ্জল, যিখন বিপ্লব শর্মা আয়োগৰ প্রতিবেদন দাখিল করা হয়েছিল, সেই দাখিল করা প্রতিবেদনতে প্রতিগী প্রার্থীর বিপরীতে তেখেতকলে কি ধরনের চাকরি সংগ্রহ করেছিল, চাকরি লৈছিল, সেই বিষয়টি তাত উপস্থাপন করা আছে। গতিকে আরক্ষী তদন্ত করবলে যাওয়া সময়ত অতি সুন্দরভাবে এই বিষয়টি পাৰিব, তেওঁলোকে বহুখিনি আগুয়াব হয়তো নালাগিব, কারণ ইতিমধ্যে আয়োগৰ প্রতিবেদনত সেইখিনি কথা প্রকাশ করা আছে। যি ধরনের আপনি কব পাৰে যে এখন বহীত উত্তর বহীত ভিতর থাকে থাকা কোনো স্থানত যদি নম্বর 6 নম্বর আছে
বাহির ভাগত যে প্রশ্ন উত্তর তার বিপরীতে থাকা নম্বর সেই নম্বর ষোল নম্বর কই দিয়া হয়েছে। অর্থাৎ এই ধরনের টেবুলেশন সিট সমূহের যে নম্বর সেই নম্বর সমূহের ব্যাপক বিসঙ্গতি একদরে যোগ করে যেটা বহির শেষর নম্বরটি আপনার যদি ছিয়ানব্বই হয় সেই নম্বরটি তাত ওলোটাক বা তাত আরো অধিক দহ নম্বর অধিক যোগ করে তাত দিয়া হয়েছে। গতি সেই ধরনের প্রার্থীসলক বাছনি করা হয়েছিল। গতি স্বাভাবিক প্রক্রিয়া যদি আসলে পরীক্ষা অনুষ্ঠিত করার যে প্রক্রিয়া বহি চার যে মাধ্যম সেই মাধ্যমের সম্পূর্ণক তার ভেক ভাবনা আসে। গতি সেই সমূহ দিক বিপ্লব শর্মা আয়োগের প্রতিবেদনত সম্পূর্ণক সুন্দরভাবে তার উপস্থাপন করা হয়েছে। গতি আরক্ষে সেই প্রতিবেদনের ভিত্তিতে ইতিমধ্যে গ্রেপ্তার করেছে বা আটক করেছে বা এই মুহূর্তে বিচারি আরক্ষী অভিযান চলাই আছে। গতি আরক্ষীর হয়তো ইয়াত বহুখিনি করবলগা না থাকিব, কিন্তু মূলত বিষয়টি হয়েছে যে যিসকলক এই মুহূর্তলকে গ্রেপ্তার বা হওয়ার সম্ভাবনা এই মুহূর্তে বিরাজ করেছে, যত ইতিমধ্যে দুগারী গ্রেপ্তার হল, বাকি বত্রিশ গরাকির বিরুদ্ধে অভিযান চলায় এই মুহূর্তে রাজ্যত বিভিন্ন স্থানত আছে। ঠিক সমান্তরালভাবে কব পারি আমার তো এই খবরও আইছে যে আঠন বিপ্লব শর্মা আয়োগের শেষের যে আসলে প্যারেগ্রাফত কোয়া হয়েছিল যে 2013 আর 14 বর্ষত অনুষ্ঠিত পরীক্ষার সেই আটাইকেগী পরীক্ষার্থীকে আসলে পরীক্ষার তখনকলক গোটেই ব্যবস্থাটার তখন আঁতরাব লাগে সেই কথাখিনি প্রকাশ করা হয়েছিল। আর সেই ধরনের এতিয়া অভিযান চলিব নাকি তাক এই মূলত প্রশ্ন হয়েছে, কারণ আমার তো খবর আছে যে মাথুন চৌত্রিশ গরাকীক বিচারি আরক্ষীর অভিযান নহয়, আরক্ষীর অভিযান চলিছে ব্যাপক প্রার্থীর সন্ধানত অভিযান চলিছে। অর্থাৎ এই মুহূর্তলৈকে চাকরি করে থাকা সেই সকল রাজপত্রিত বিষয়ার বহু সংখ্যকর বিরুদ্ধে অভিযান চলা বলে জানিব পৰা গৈছে। যদি হেয়া হয় তেতিয়াহলে শেষর যে প্যারেগ্রাফত কোয়া হয়েছিল যে 2013 আর 14 বর্ষর পরীক্ষাত হব উত্তীর্ণ হওয়া বা বক্রপথে চাকরি লওয়া সেই সকলের ভিতর বহুতেই জালত পড়ার পূর্ণ সম্ভাবনা আছে হয়তো আজির আবেলিলৈকে। আর সেয়া একটা ডর কথা আপনি ইতিমধ্যে জানাইছে, চৌত্রিশ গরাকিতকৈ বৃদ্ধি পাব পারে যে কথা আপনি ইতিমধ্যে ইঙ্গিত দিছে, যে কথাক ইতিমধ্যে মন্তব্য করা দেখা গেছে। তপন তালুকদার আপনার ওসরলে আসছো, এই চৌত্রিশ গরাকী বিপ্লব শর্মা আয়োগের প্রতিবেদনত দাখিল করার উপরেও ইতিমধ্যে তাৎপর্যপূর্ণ মন্তব্য করেছে বলেন ভট্টাচার্য, সেই বিষয়টা ফহিয়ায় জানাইছে যে আরো অধিকর হয়তো নাম সুমাব পারে, সেই সকলকো বিচারি হয়তো এস আই টিয়ে অভিযান চলাব পারে। চাকরি লৈছিল, বক্রপথে চাকরি লৈছিল, চাকরি লোকে রাজপত্রিত বিষয়া হিসেবে কার্যনির্বাহ করে আছে, আর পূর্বতে দোষী সাব্যস্ত হওয়া নাই বা পূর্বে বিরুদ্ধে কোনো ব্যবস্থা গ্রহণ করা হওয়া নাই। ইতিমধ্যে আমি জানো 57 চাকরিরপরা বরখাস্ত হয়েছে। এটা 36 জনের উপরে আর কোন কোন জালত পড়ব পারে? এই এপিএসসি কেলেঙ্কারিটলোকে যে বক্রপথে চাকরি লৈছে কার জড়িয়ে লৈছে, প্রথম কথা হয়েছে অধ্যক্ষ রাকেশ পাল ইতিমধ্যে গ্রেপ্তার হয়েছিল, প্রায় ছবছর জেলত কটায় যা 28 মেত জেলেরপরা মুক্তি হয়ে আছে, কারা শর্ত সাপেক্ষ জামিনত মুক্তি হয়ে আছে। লগতে রাকেশ পালর ভাতৃ রাজীব পাল, রাজীব পাল গ্রেপ্তার হব পারে, রাজীব পাল এটা নেপালত আছে। লগতে আরো যুন জড়িত হয়ে আছে, যুনে এই ধরনের কাম করেছিল, নম্বর বড়াইছিল, এই গোটাই প্রক্রিয়াটা যুন জড়িত হয়ে আছে, তেওঁলোকো গ্রেপ্তার হব পারে। তপন অকণমান সময় আপনার লাইনত রাখিছো, বলেনো আপনি লাইনত থাকক। নতুনক সংযুক্ত হয়েছে যোরহাটর সাংবাদিক, আমার জ্যেষ্ঠ সাংবাদিক গৌতম বড়া। গৌতম, আপনার ওসরলে আসছো, বিষয়টো সংক্রান্ত দুগৰাকী গ্রেপ্তার করা হয়েছে যোরহাটত, আকো এই বিষয়টোক লৈ অভিযান চলার কিবা খবর আহিছে নাকি, এস আই টি গৈছে নাকি, সবিস্তারে জানিব আপনার পৰা। হয় হয় নিশ্চয়কৈ কৃপাঞ্জল সক, যোরহাটর এডিশনেল এস পি ক্রাইম শাহজাহান সরকার ইতিমধ্যে যা নিশা শাহজাহান সরকারক যোরহাট আরক্ষীয় ঘরেরপর আটক করে আনে। আটক করে অনার অন্তত পাছত আমি জানিব পারিছো যে ইতিমধ্যে গ্রেপ্তার করা হয়েছে, আর এস আই টি যার্যালয় আছে গুয়াহাটিল নিশাই লওয়া হয়েছে, আজি পুয়া গই এস আই টি কার্যালয় উপস্থিত হয়েছেগৈ। কিন্তু আন এগারী বিষয়া আছে আকাশী দ্বারা, যোরহাটর অতিরিক্ত জেলা আয়ুক্ত দায়িত্বত আছে আকাশী দ্বারা, আর সেই আকাশী দ্বারার ক্ষেত্রে কিন্তু বর্তমানলৈকে আমি দেখা পো নাই যে তেনে ধরনের কোনো অভিযান চলা বা আটক করা তেতিয়ালৈকে আমি দেখিবলৈ পোৱা নাই। কিন্তু ইয়াৰ উপৰিও আৰু যিকেগৰাকী যি 36 গৰাকী বিষয়াৰ তালিকাত নাম আছে তাৰে আন দুগৰাকী বিষয়াও কিন্তু ইয়াৰ পূৰ্বে যোৰহাটতে কাৰ্যনিৰ্বাহ কৰি গৈছে। নন্দিনী কাকতি যি নাম আহিছে এ পি এছ, তেওঁ যোৰহাটত ডি এছ পি লয়ন অৰ্ডাৰ ৰূপে তেওঁ কৰ্মৰত হৈ আছিলে। ঠিক সেইদৰে আন এগৰাকী এ পি এছ বিষয়া যি নাম আহিছে তেওঁ যোৰহাটতে তিতাবৰ এছ ডি পি অ' হিচাপে কৰ্মৰত হৈ আছিলে। গতিকে কৃপাঞ্জল যে শেহতীয়াকৈ যি পদক্ষেপ গ্ৰহণ কৰিছে যে কিয় তেওঁলোকক আটক কৰা হৈছে, যোৰহাট আৰক্ষীক আটক কৰিবৰ বাবে এটা নিৰ্দেশনা আহিছিলে যে শাহজাহান চৰকাৰ এডিশ্যনেল এছ পি ক্ৰাইমক আটক কৰিব লাগে, আৰু সেই নিৰ্দেশনাৰ ভিত্তিতে আটক কৰি এছ আই টিলৈ লৈ যোৱাৰ কামখিনিহে যোৰহাট আৰক্ষীয়ে কৰি দিছে।
কিয় কারণে তেওঁলোকক আটক করা হয়েছে বা তেওঁলোকক গ্রেপ্তার করা হয়েছে নাকি সেই সন্দর্ভত যোরহাট আরক্ষী জ্ঞাত নহয় বলে আমি জানিব পাৰিছোঁ। যেটা নির্দেশনা হয়েছে সেই নির্দেশনাটা তেওঁলোকে কেবল মাত্র মানিছে আর সকলোখিন যখন এস আই টি গঠন করা হয়েছিল স্পেশিয়াল ডিজিপি মুন্না প্রসাদ গুপ্তার নেতৃত্বত যখন এস আই টি গঠন করা হয়েছে সেই এস আই টিয়ে সেই সমগ্র বিষয়টি নিরীক্ষণ করে আছে নির্দেশনাতে সকলোখিনি হয়েছে বলে আমি জানিব পাৰিছোঁ যে হয়তো তেওঁলোকক বর্তমান এস আই টির শাহজাহান সরকার আকাশী দুয়ারা আমি এটা প্রেক্ষাপটর কথা পাতি আসলো গৌতম বৰা সমান্তৰালকৈ যে তেওঁলোকক কাৰ আশিষ দণ্ড হয় তেওঁলোকে চাকৰি পাইছে কাৰণ এইসকলৰ বিৰুদ্ধে তেনেধৰণৰ মন্তব্য কৰা হৈছে। আমাৰ বলেন ভট্টাচাৰ্য ইতিমধ্যে সেই বিষয়টো সংক্ৰান্তত জনাই আছে, তপন তালুকদাৰে জনাই আছে। এই ধাৰাবাহিকতা আমি অক্ষুণ্ণ ৰাখিম। আটাইকেইগৰাকীক আমি কিছু সময়ৰ বাবে লাইনত ৰাখিম। এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আকৌ ঘূৰি আহিম।